জনসাধারণে এইটা বোঝা উচিত যে যখন রাষ্ট্রীয় পতাকা তার যে তিনটা রং বা মাধুর্য অশোকস্তম্ভ তার যেটো মূল অর্থ সেইখিনি প্রকৃতার্থত যাতে হৃদয়ঙ্গম করে আজি স্বাধীনতা দিবস পাতিব খুঁজিছে 13 তারিখেরপরা 13-14-15 তিনদিনিয়া হেরিরে কথাটা হল এই এদিন পাতিছে না তিনদিন পাতিছে সেইটো মূল কথা নহয় মূল কথাটো হল তার যেটো চেতনা সেইটো আন্তরিক হয়নে নহয় আমি সরুতে যেটো দেখিছিলো তারতো সবর ঘরতে পতাকা উড়াইছিল এদিনা রাতেপাই গাঁতর নিয়ে নাইকিয়া হয়ে গেছিল সেই যি আমি আমি দেখা সেই সেই সময় অসমখন মানে হাবি জঙ্গলরে ভরা অসম আছিল কিন্তু তারও সবতে এইটো হেৰি উত্তোলন হৈছিল পতাকা এই যিটো আন্তরিকতা এই আন্তরিকতাটো পুনৰ ঘূৰি আহিব লাগিব নমস্কাৰ আজিৰ প্ৰশ্নলৈ আদৰণি জনাইছো প্ৰিয় দৰ্শক দেশৰ 76 সংখ্যক স্বাধীনতা দিৱসলৈ আৰু বেছি সময় নাই আৰু এইখিনি সময়ত আজিৰ প্ৰশ্ন এইবাৰ স্বাধীনতা দিৱস বিশেষ আমি কৰিব বিচাৰিছো আৰু আজিৰ এই অনুষ্ঠানত কথা পাতিম মোৰ সৈতে আছে উদয়াদিত্য ফৰলি ছাৰ ছাৰ আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনাইছোঁ ধন্যবাদ ছাৰ দেখে এতিয়া 75টা বছৰ স্বাধীনতাৰ 75টা বছৰ ইতিমধ্যে অতিক্ৰম কৰিলে আৰু 76 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ বাবে সাজু হৈছে এটা দীঘলীয়া সময় 75টা বছৰ এই দেশখনে অতি যিহেতু অতিক্ৰম কৰিলে এই শুভ মুহূৰ্তত আপোনাৰ অনুভৱ কেনেকুৱা কি ক'ব বিচাৰিছে আপুনি মোৰ কথাটো হ'ল মই ইতিহাসৰ ছাত্ৰ আৰু কটন কলেজত মই ইতিহাসৰ শিক্ষক আছিলোঁ আৰু অধ্যক্ষও আছিলোঁ অৱশ্যে অধ্যক্ষ হিচাপে মই অৱসৰ লৈছোঁ মোৰ এই দীঘলীয়া সময় ইতিহাস চৰ্চাৰ যিটো দীঘলীয়া সময় এই সময়ত তুমি যিটো প্ৰশ্ন কৰিছা এই প্ৰশ্নটোৰ উত্তৰ দিয়াটো অলপমান আহুকলীয়া এইফালৰ পৰাই আহুকলীয়া যে আমি এখন স্বাধীন ৰাষ্ট্ৰ বুলিলে মানে যিবোৰ বস্তু কওঁ যে এটা নিৰ্দিষ্ট ভৌগোলিক সীমা এটা নিৰ্দিষ্ট জনসংখ্যা এখন নিৰ্দিষ্ট চৰকাৰ আৰু সাৰ্বভৌমত্ব এই প্ৰশ্নটোত লৈ পেলাই আমি যিটো চৰ্চা মানে মই এনেই নিৰপেক্ষভাৱে ইতিহাসৰ যিটো চৰ্চা মানে চৰ্চা কৰোঁ তাত দেখা পাওঁ যে সেই সাৰ্বভৌমত্বৰ প্ৰশ্নটোত যেন বৰ বেছি মানে সুখকৰ এতিয়াও হোৱা নাই এখন সাৰ্বভৌম দেশে বা সাৰ্বভৌম হ'ব লাগিলে এখন দেশ হ'ব নোৱাৰে এখন ৰাষ্ট্ৰ হ'ব লাগিব গতিকে সেইখন ৰাষ্ট্ৰত এতিয়া মোৰ মানে ঠিক যিমান কমফৰ্টেবল মানে যিমান মানে সন্তুষ্টি লাভ কৰিব লাগিছিল সিমানখিনি সন্তুষ্টি এতিয়াও যেন এতিয়াও মই ঠিক সিমান সন্তুষ্টি লাভ কৰা নাই এতিয়া তোমাৰ মূল প্ৰশ্নটো কি আছিলে আপোনাৰ আজি যিহেতু দেশে এতিয়া 75টা বছৰ পাৰ কৰিলে আপোনাৰ অনুভৱ কেনেকুৱা তাৰমানে প্ৰশ্নটো এনেকুৱা যে মোৰ যিটো অনুভৱ বছৰৰ সংখ্যাৰে 75 বছৰ পাৰ কৰা এটা বেলেগ কথা আৰু এখন স্বাধীন ৰাষ্ট্ৰই 75 বছৰ পাৰ কৰা আন এটা কথা আৰু সেইটোত মোৰ যিটো অনুভৱ সেই অনুভৱটো হ'ল নিশ্চয় আমি 47 চনৰ 15 আগষ্টৰ আগৰ যিটো পৰিস্থিতি সেই পৰিস্থিতিতকৈ বহু বেছি আমি আগুৱাই আহিছোঁ আৰু এইটো এটা অতি এইটো এটা সুখকৰ পৰিস্থিতি কিন্তু যিমান সুখকৰ যেন অনুভৱ কৰিব লাগিছিল ব্যক্তিগত কাৰণত নহয় সমষ্টিগত কাৰণত মই অকণমান অসুবিধা পাওঁ মাজে মাজে কাৰণ যিহেতু
স্বাধীনতাৰ প্ৰশ্ন বুলি আহিলেই দেশৰ যি জনসাধাৰণ, দেশৰ জনসাধাৰণৰ তেওঁলোকৰ যি নেকি বঞ্চনাৰ পৰা মুক্তি, উন্নত জীৱন নিৰ্বাহৰ যিটো প্ৰশ্ন, সেই উন্নত জীৱন নিৰ্বাহৰ প্ৰশ্নটো বা বঞ্চনাৰ পৰা মুক্তিৰ প্ৰশ্নটো সকলোতকৈ গুৰুত্বপূৰ্ণ। আৰু সেইটো কিমান দূৰ বঞ্চনাৰ পৰা মুক্ত হ'ব পাৰিছে সেইটো বেছিলৈ নগৈ, ক'ভিড মহামাৰীৰ যেতিয়া বা অতিমাৰীৰ যেতিয়া আৰম্ভণি হয় তাত যিটো অৱস্থাৰে তেওঁলোক ঘৰলৈ ঘূৰি আহিব লগা হ'ল নিজৰ কৰ্মক্ষেত্ৰৰ পৰা, তেওঁলোকৰ বঞ্চনা এতিয়াও কোনটো স্তৰত আছে এইটোতো দেখ দেখকৈ ওলাইয়ে আছে। এইবোৰে মনত নিশ্চয় দুখক দুখ দিয়ে, কষ্ট দিয়ে। নিশ্চয়কৈ মানে দেশৰ এই 75টা বছৰত সুখৰ অনুভৱ, দুখৰ অনুভৱ, বিভিন্ন অভিজ্ঞতা বহু আছে। এটা দীঘলীয়া সময়, আপুনিও এগৰাকী বয়োজ্যেষ্ঠ ব্যক্তি, স্বাধীনতাৰ যদি 75টা বছৰ, যিহেতু মই কৈছোঁ 75টা বছৰ ইতিমধ্যে অতিক্ৰম কৰিলে, এটা দীঘলীয়া সময়। এই সময়খিনিৰ ভিতৰত আমি যদি আজিৰ এই শুভক্ষণৰ, যিহেতু সন্মুখত স্বাধীনতা দিৱস, আমি ঋণাত্মক দিশসমূহ বাদ দি পেলাই যদি আমি ধনাত্মক দিশেৰেও যদি চাওঁ, বিভিন্ন ধৰণৰ পৰিৱৰ্তন হৈছে। আৰু এই পৰিৱৰ্তনসমূহৰ ভিতৰত কোনটো পৰিৱৰ্তন আপোনাক বেছি সুখ দিয়ে বা বেছি ক'বলৈ আপুনি ভাল পায়, যে কোনটো যোগাত্মক পৰিৱৰ্তন আপুনি ভাল দেখিছে, কি কয়? এই 75টা বছৰত যোগাত্মক পৰিৱৰ্তন বুলিলে, ইতিহাসৰ ছাত্ৰ হিচাপে মই যিটো স্বীকাৰ কৰিবই লাগিব, এইটো মই ভালো পাওঁ, সেইটো হ'ল সামাজিক পুঁজি বুলিলে যিটো বস্তুক বুজায় ছ'চিয়েল কেপিটেল বুলি কয়। এই ছ'চিয়েল কেপিটেল মানে বহুতে কেপিটেলিজিম মানে মাত্ৰ শোষণ নিপীড়নৰ কথাটোৱেই কয়, কিন্তু কেপিটেলৰ দুটা ৰূপ আছে, এটা হ'ল ছ'চিয়েল কেপিটেল, সামাজিক যিটো হেৰি পুঁজি, আৰু আনটো হ'ল ইণ্ডিভিজুৱেল কেপিটেল, যিটো আৰু ইণ্ডিভিজুৱেল সেইটোতো আৰু ক'বই নালাগে, আৰু ব্যক্তিগত পুঁজি। ছ'চিয়েল কেপিটেল বুলিলে আমি সাধাৰণতে ৰাস্তা ঘাট দলং ইত্যাদিবোৰ, যিবোৰ নহ'লে পুঁজিবাদৰ বিকাশ বা আধুনিকতাৰ বিকাশ অসম্ভৱ, কিন্তু তাৰ লগত মুনাফাৰ যিটো প্ৰশ্ন, এই মুনাফাৰ প্ৰশ্ন কাৰোবাৰ কোনোবা নিৰ্দিষ্টজনৰ পকেটলৈ যোৱা তেনেকুৱা ধৰণৰ প্ৰশ্ন নহয়, বৰং সকলোৱে নিৰ্বিবাদে যাতে সেইবোৰ ব্যৱহাৰ কৰিব পাৰে আৰু নিজৰ জীৱনটো ভালকৈ গঢ় দিয়াত আগবাঢ়ি যাব পাৰে। আৰু সেইটো সম্পৰ্কে আমি ভাবোঁ আমাৰ বিদ্যুৎ সমাজে কৰণীয়খিনি কৰা নাই বোধহয়, যিকাৰণে এতিয়াও এইবোৰ যে ছ'চিয়েল কেপিটেল, সেই ছ'চিয়েল কেপিটেলটো যে এটা সামাজিক দায়বদ্ধতাৰ ভিতৰত পৰে একোখন সাৰ্বভৌম ৰাষ্ট্ৰৰ, সেইটো যেনেধৰণে প্ৰচাৰ হ'ব লাগিছিল বা মানুহে যেনেকৈ বুজিব লাগিছিল, বহুতে এইটোৰ লগ মানে এইটো ঠিক সামাজিক পুঁজি আৰু সমাজবাদ দুয়োটা একেটা কথা নহয়। সমাজবাদক বাদেও সামাজিক পুঁজি নোহোৱাকৈ একো কৰিব নোৱাৰে, কিন্তু সেইটো পুঁজিবাদেও নোৱাৰে, অকল সামাজিক হেৰিয়ে নহয়। তাৰ চকুত সকলোতকৈ ভাল উদাহৰণ দুটা আমি ইংলেণ্ডৰ বুৰঞ্জীত বা আমেৰিকাৰ বুৰঞ্জীত আমি পাওঁ। আমেৰিকাৰ বুৰঞ্জীকো এই পুঁজিবাদৰ ঘাটি বুলি কয়, অথচ তাৰ যিটো বিকাশ প্ৰথমৰ পিনে, সেই বিকাশটো যেনেকৈ ৰেল লাইনৰ পৰা আৰম্ভ কৰি পেলাই তেওঁলোকৰ বন্দৰ, নদী বন্দৰ, সাগৰীয় বন্দৰ, এইবিলাকতো প্ৰথমে চৰকাৰেই বনাই দিছে, তাৰ কাৰণে কোনো পইচা দিব কোনো নালাগে। আৰু এইটোৰ সুবিধা এতিয়ালৈকে ভাৰতত যথেষ্ট হৈছে আৰু আশা কৰিছোঁ, যদিও ঠিক কোন চৰকাৰে কি ভাবে সেইটো কোৱা অলপ মুস্কিল, কিন্তু এইটো যাতে ব্যক্তিগত পুঁজিলৈ
মানে মইতো ভাবোঁ অধপতিত শব্দটোৱে ভাল হ'ব, এইটো অধপতিত যাতে নহয় এই বা নহ'ব বুলি আশা কৰিছোঁ অন্তত। মানে এইটো জয়ন্তী পালন কৰা এখন ৰাষ্ট্ৰই সেই বা ৰাষ্ট্ৰ চালকসকলে এইটো নিশ্চয় বুজি পাব, সেইখিনি মই এই দিশত বিশেষভাবে ক'ব খোজোঁ আৰু। ছাৰ এতিয়া আমি যদি চাওঁ ভাৰতবৰ্ষই প্ৰায় 200 বছৰ পৰাধীন হৈ আছিলে আৰু তাৰ পাছত যেতিয়া 1947 চনত স্বাধীনতা লাভ কৰিলে সেই সময়খিনিত এনেকুৱা এটা অৱস্থা আছিলে ভাৰত ক'ব গ'লে আজিৰ হয়তো আমি কল্পনা কৰিব নোৱাৰোঁ। তাৰ পৰা আজি এটা সময়ত ভাৰতৰ এনেকুৱা দুখৰ অৱস্থা যে বিদেশলৈ খেলিব যোৱা খেলুৱৈৰ জোতা পিন্ধিবলৈ জোতা নাছিলে নেশ্যনেল টীমৰ, গতিকে তেনেকুৱা এটা অৱস্থাৰ পৰা আজি ভাৰতবৰ্ষ এতিয়া খেলৰ ক্ষেত্ৰতে হওক বা বিভিন্ন ক্ষেত্ৰতে হওক বিশ্বৰ আন আন দেশৰ সৈতে ফেৰ মাৰিব পাৰিছে, আন আন উন্নত ৰাষ্ট্ৰৰ সৈতে সমানে ফেৰ মাৰি আছে। কিন্তু তৎসত্ত্বেও ক'ৰবাত নহয় ক'ৰবাত যথেষ্টখিনি কৰণীয় আছে নেকি ভাৰতে স্বাভিমানেৰে থিয় হ'বলৈ, প্ৰতিগৰাকী ভাৰতীয় স্বাভিমানেৰে এটা স্বাভিমান প্ৰকাশ কৰিব, সঁচা অৰ্থত স্বাভিমান প্ৰকাশ কৰিব পৰাকৈ কৰণীয় আৰু যথেষ্টখিনি আপুনি দেখে নেকি? কৰণীয়খিনিতো যথেষ্ট আছে, আজি সেও সুখী নাম এই খেলাৰ কথাটো কৈছে যেতিয়া তাকেই কওঁ বাৰু। কমনৱেলথ গেম হৈ গৈছে, কমনৱেলথ গেমছত যথেষ্টখিনি পদক ভাৰতবৰ্ষই পাইছে, কিন্তু ইয়াৰ আগৰখন কমনৱেলথ গেমছত ইয়াতকৈ বেছি পদকেই পাইছিলে, সেইটো এটা ভাল কথা। কিন্তু কথাটো হ'ল তুমি যদি নেকি স্বাভিমানেৰে থিয় হ'ব লাগে, এনেইতো আৰু শূন্যত থিয় হ'ব নোৱাৰা। আজি যিবিলাক দেশে স্বাভিমানেৰে থিয় হৈছে তেওঁলোক যে আজি 5 নম্বৰত এতিয়া ভাৰতবৰ্ষ আছে এইবাৰৰ কমনৱেলথ গেমছত, তাৰমানে তাৰ ওপৰতো 4খন দেশ আছে, মানে ৰাষ্ট্ৰ বুলি ক'ব লাগে আচলতে, যে তেওঁলোকে আজি অষ্ট্ৰেলিয়া আছে বা হেৰি আৰু এইটো কি কয় ইংলেণ্ড আছে, মানে এই এনেকুৱা ধৰণৰ। আমি যদি স্বাভিমানেৰে কিবা মানে সঁচা অৰ্থ থিয় হ'ব লাগে তেতিয়াহ'লেতো অলিম্পিকতো আমি সেইটো স্তৰত থিয় হ'ব পাৰিব লাগিব। এতিয়া যদি কমনৱেলথতেই ইমানখিনি হেৰি হয় আৰু আমি আশা কৰিছিলোঁ, খেল বুলিয়ে সোধা নাই মই, বেলেগ বেলেগ অন্যান্য চবতে কৈছোঁ, যেনে ধৰা আমি যিটো কথাত মনত অলপ দুখ বেছি পাওঁ সেইটো হ'ল যে অৰ্থনৈতিক প্ৰশ্নত যে যিকাৰণে আমি স্বাধীনতাৰ প্ৰশ্নটোতো অলপমান অসুবিধা পাইছিলোঁ, সেইটো আৰু যদিও স্বাধীনতা বুলি কৈছে কিন্তু ডাঙৰ ডাঙৰ অৰ্থনৈতিক যিবিলাক নেকি আমাৰ খণ্ড আছে এই খণ্ডবিলাকত বিদেশী পুঁজিৰ যিটো দৌৰাত্ম সেইটো যথেষ্ট আছিল, এতিয়াও একেবাৰে নাইকিয়া নহয়, সেইখিনি আগৰ তুলনাত কমিছে, যথেষ্ট কমিছে। কিন্তু সেইটো কৰিবলৈ যাওঁতে যদি আকৌ ব্যক্তিগত পুঁজিয়েই তাত প্ৰাধান্য পায় তেতিয়া সাম্ৰাজ্যবাদী পুঁজি যিটো বাহিৰৰ পৰা আহিছিল যাৰ কাৰণে এনেকুৱা হেৰি, সেইটো সাম্ৰাজ্যবাদী পুঁজি হৈ পুঁজিৰ অত্যাচাৰ নাথাকে সেইটো ঠিক কমিব, কিন্তু তো একেই অৱস্থাটো সাধাৰণজনৰ কাৰণে হ'ব। এতিয়া আমি ভাবোঁ যে স্বাভিমান মানে স্বাভিমানটো আৰু তাৰ এটা মানে শ্ৰেণী বিভাজন নাই, একেবাৰে গৰীবেই হওক বা সকলোতকৈ ধনীয়েই হওক স্বাভিমানৰ প্ৰশ্নটোতো সকলোৰে ক্ষেত্ৰতেই প্ৰযোজ্য। আমি ভাবোঁ যে সেইটোত যদি কৰণীয়খিনি কৰিব পাৰে তেতিয়াহ'লে মানে সেইখিনি কৰণীয় কৰিবই লাগিব, কৰিব পাৰে বুলি নহয় আৰু এই 75 বছৰৰ আমাৰ গৌৰৱ উজ্জ্বল যিটো নেকি স্বাধীনতা দিৱসৰ ইতিহাস এইটো স্পষ্টভাৱে কৈয়ে দিয়ে যে বহুতে ক'ব পাৰে যে আগৰ তুলনাতটো বহুত আগবাঢ়িছে, আৰু 75 বছৰটো ৰৈ থাকিব নোৱাৰে, খালি ইয়াতকৈ আৰু বহুত বেছি আগবাঢ়িব লাগিছিল আৰু এতিয়া সেইটো লগাৰ কাম কৰিব লাগিব। ছাৰ মই বেলেগ এটা বিষয় আপোনাক সুধিব বিচাৰিছোঁ, আমি এখন বৃহত্তম গণতন্ত্ৰত বাস কৰোঁ, এই কথাটোৱে নিশ্চয়কৈ আমাক গৌৰৱ দিয়ে কিছু ক্ষেত্ৰত বা বহু ক্ষেত্ৰত আমি এই কথাটোৰে আমি গৌৰৱ অনুভৱ কৰোঁ। কিন্তু তথাপিতো
আচলতে ৰাজনৈতিক বা ক্ষমতাকেন্দ্ৰিক ৰাজনীতিৰ বাবে এই গণতন্ত্ৰ ভুল উন্থিত হৈ আছে। গণতন্ত্ৰ আচলতে প্ৰকৃত গণতন্ত্ৰ আচলতে ৰূপ পোৱা নাই বা কৰাৰ কক্ষপথৰ পৰা বিচলিত হৈছে, আপুনি অনুভৱ কৰেনে? নাই, বুৰঞ্জীৰ ছাত্ৰ হিচাপে মোৰ যিখিনি অনুভৱ, বৰ্তমানৰ ভাৰতবৰ্ষ বৰ্তমান বিশ্বৰ বৃহত্তম গণতন্ত্ৰ, সেইটো সঁচা কথা। কাৰণ যদি জনসংখ্যাৰ দিশৰ পৰা আমি বস্তুটো চাওঁ, ইমান বেছি জনসংখ্যাৰ কোনো ৰাষ্ট্ৰ পৃথিৱীত আৰু নাই। আনপিনে দেশ মানে দেশ হিচাপে যিটো নেকি আকাৰ, এই আকাৰ হয়তো বা চীন প্ৰজাতন্ত্ৰৰ আকাৰটো বৰ্তমানৰ ভাৰতবৰ্ষতকৈ অলপ ডাঙৰ বা জনসংখ্যাও বেছি তেওঁলোকৰ, কিন্তু সেইখন তেনেকুৱা ধৰণে গণতান্ত্ৰিক দেশ বুলি তেওঁলোকেই স্বীকাৰ কৰা নাই। সেইকাৰণে বৃহত্তম গণতন্ত্ৰ সেইফালৰ পৰা হ'বই, কাৰণ আমেৰিকা যদিও মানে আকাৰত ভাৰতবৰ্ষতকৈ বহুত বেছি ডাঙৰ, কিন্তু জনসংখ্যাৰ ক্ষেত্ৰত ইমান বেছি তৰাতম্য সেইটোতো নহয়। কিন্তু তেতিয়াহ'লে কথাটো কি, যে বৃহত্তম গণতন্ত্ৰ, তুমি যিটো প্ৰশ্ন সুধিছা, তালৈ অৱক্ষয় আহিছে নেকি? আৰু আমি ভাবোঁ, মই মোৰ ব্যক্তিগত মত যিটো, সেইটোলৈ সেইটোৰ ক্ষেত্ৰত মই ভাবোঁ যে বৃহত্তম গণতন্ত্ৰলৈ, গণতন্ত্ৰ বুলি ক'বলৈ অলপ মানে যেনেকৈ যি গৌৰৱেৰে ক'ব পাৰিব লাগিছিলে, সেইখিনি সেইখিনি নিশ্চয় আমি ক'ব নোৱাৰোঁ। এইকাৰণেই যে ৱেলফেয়াৰ ষ্টেট, যিটো জনকল্যাণকামী ৰাষ্ট্ৰ, সেই ৰাষ্ট্ৰখনেই ৰাষ্ট্ৰ ব্যৱস্থাই পৃথিৱীৰ শ্ৰেষ্ঠ ৰাষ্ট্ৰ ব্যৱস্থা বুলি ইতিহাসে প্ৰমাণ কৰিছে। এতিয়া সেই যিটো বৃহৎ, যদি এইখন সেইটো ক্ষেত্ৰত ক্ষমতাৰ ৰাজনীতিয়ে আমাৰ যিটো নেকি জনকল্যাণকামী চৰিত্ৰ, ৰাষ্ট্ৰ জনকল্যাণকামী চৰিত্ৰ, ৱেলফেয়াৰ ষ্টেট, কিন্তু সেইটো মানে অন্তত আগৰ তুলনাত অলপ বিঘ্নিত হৈছে যেন লাগে, হৈছে যেন লাগে নহয় হোৱাই আৰু কথাটো। এটাকে আমি ভাবোঁ যে সঁচা অৰ্থত ৱেলফেয়াৰ ষ্টেট বুলিলে যিটো বস্তু, সেই তাহানি দাৰ্শনিকসকলে কৈ গৈছিল, এইটো যে কিবা এইটো তাৰ লগত যে সমাজবাদ বা সাম্যবাদ এইবিলাকৰ লগত, সেইবিলাকৰ তত্ত্বৰ লগত ওতঃপ্ৰোতভাৱে জড়িত কিবা এটা তেনেকুৱা কথা নহয়। এইটো ফৰাচী বিপ্লৱৰ সময়ত বিভিন্ন দাৰ্শনিকে এইটো হেৰি কৰিছিল, আৰু ফৰাচী বিপ্লৱৰটো সময়ততো কাৰ্ল মাৰ্ক্সৰেই জন্ম হোৱা নাই, বাকীটো এইবিলাক তত্ত্বৰ কথা বেলেগেই। তাত জনকল্যাণকামী ৰাষ্ট্ৰৰ যিটো কথা, তেতিয়াই যে এইটোৱে মানে পৃথিৱীৰ ভৱিষ্যত হ'ব লাগিব, আৰু এই পৃথিৱীৰ ভৱিষ্যতৰ কথাত এতিয়া পৃথিৱীক মানে এই যে 75 বছৰত আমি ভাৰতক ৰক্ষা কৰিব, পিছত ভাৰতক ৰক্ষা কৰিব লাগিলে পৃথিৱীটো বাচি থাকিব লাগিব, আৰু পৃথিৱী বাচি থাকিব লাগিলে পৃথিৱীখনটো মানুহ বাস কৰিব পৰা পৃথিৱী এখন হ'ব লাগিবতো। আৰু যি ধৰণে লুণ্ঠন চলিছে প্ৰাকৃতিক সম্পদৰ ওপৰত, তেনেকুৱা হৈছে দেখোন পৃথিৱীয়ে নাথাকিব। আজি আমি ভাবোঁ যে তুমি যিটো প্ৰশ্ন কৰিছা তাৰ মূল উত্তৰ হিচাপে, যে এই যিটো নেকি বিশ্ব আন্দোলন এটা হৈছে, সেইটো সকলোতকৈ বেছি গুৰুত্ব পাব লাগে, যে এনেকুৱা ধৰণে প্ৰাকৃতিক সম্পদৰ এনেকুৱা ধৰণৰ মানে নিধন, সেইটো বন সেইটোত ভাৰতবৰ্ষই আগভাগ ল'ব লাগে। কাৰণ নহ'লে আজি এতিয়া মানে ভাৰতবৰ্ষতেই মানে এই যিসকলে হাবিয়ে বননিয়ে এতিয়াও থাকে, তেওঁলোকৰ নিজৰ লাইফষ্টাইলত, তাৰ ওপৰত যিটো আক্ৰমণ, আক্ৰমণ বুলিয়েই ক'ব লাগিব, কাৰণ সেইদিনা যে তেনেকুৱা এটা কথা উঠিছে যে এইবাৰ এতিয়া বন আইনবিলাক বিশেষ কামত নাহিব, আগৰ বন আইনবিলাক এতিয়া কোনো পাৰ্মিশ্যন নোহোৱাকৈ যোনে যি পাৰে, যি বন্ধ সম্পদ লাগে সেইটো
ল'ব পাৰিব তাৰপৰা এতিয়া এই মানুহবিলাক কলি যাব আকৌ তেতিয়াহ'লে আৰু তাতকৈ ডাঙৰ কথাটো হ'ল যে এই পৃথিৱীখন ধৰি ৰাখিছে গছে তে গছবোৰে যদি নাইকিয়া হৈ যায় তেতিয়াহ'লে আৰু এইটো কেনেকৈ হ'ব কথাবোৰ আমি ভাবোঁ যে সেই ঠিক তেনেধৰণে মানে যদি নেকি ক্ষমতাত যিসকল আছে তেওঁলোকেও ভাবে বা এইটোৱেই হ'ল উত্তম উপায় আৰু যদি নাভাবে ৰাইজে ভুবাব লাগিব যে ছাৰ মই শেষ কৰিব বিচাৰিছোঁ মই আপোনাক শেষত সুধিব বিচাৰিছোঁ সঁচা অৰ্থত এখন কল্যাণকামী গণতন্ত্ৰ হ'বৰ বাবে দেশে বা দেশৰ শাসনযন্ত্ৰই বা নাগৰিকে কি কৰাটো উচিত বুলি আপুনি ভাবে এতিয়া কথাটো হ'ল যে কল্যাণকামী ৰাষ্ট্ৰ তাৰ কোনো বিকল্প আছে বুলি অন্তত মই নাভাবোঁ যি দাৰ্শনিকেই যেনেকুৱা তত্ত্বৰেই মানে মানে উত্তৰায়ণ নকৰক কিয় সেই কথাটো হ'ল যে জনগণৰ সুশান্তি সমৃদ্ধি আৰু এই ক্ষেত্ৰত তুমি যিটো প্ৰশ্ন কৰিছা যে মানে কি কৰা উচিত হ'ব এতিয়া কি কৰা উচিত হ'ব এইটোতো আৰু ডেক ডেককৈ ওলাই আছে আজি যদি নেকি ইংৰাজীত কথাখিনি কোৱা যায় অলপ সহজকৈ ক'ব পাৰি দ্য ৰুলাৰ্ছ মাষ্ট বি ৰেছপনচিবল টু দিছ ইনএভিটেবল কজ শাসকে যি ৰাজনৈতিক দলৰেই শাসক নহওক এই যিটো নেকি এৰাব নোৱাৰা উদ্দেশ্য তাক পূৰণ কৰিব লাগিব ইফ দে ফেইল দেন ইট ইজ দ্য ৰেছপনচিবিলিটি অফ দ্য মাছেছ টু মেক দেম ৰিয়েলাইজ দেট দিছ ইজ এ ৰেছপনচিবিলিটি হুইচ দে কেনট এভইড যদি তেওঁলোকে নিজৰ চেতনাৰে বা নিজৰ কিবা শ্ৰেণী স্বাৰ্থত এইটো নকৰে তেতিয়াহ'লে সাধাৰণ জনগণে লগ হৈ তেওঁলোকক কৰিবলৈ বাধ্য কৰিব লাগিব ছাৰ আমি অনুষ্ঠানটো শেষ কৰিম কিন্তু একেবাৰে শেষত যিহেতু স্বাধীনতা দিৱসলৈ আৰু মাত্ৰ মাজত দুই তিনিটা দিন আছে এই সময়খিনিত আপুনি ৰাষ্ট্ৰক উদ্দেশ্যি বা দেশ জনগণক উদ্দেশ্যি আপুনি কি ক'ব বিচাৰে নাই কথাটো এনেকুৱা যে এখন দেশৰ স্বাধীনতা সম্পৰ্কে এখন দেশৰ ৰাষ্ট্ৰীয় পতাকা সম্পৰ্কে বহুতে জাতীয় জাতীয় বুলি কয় কিন্তু আচল অভিধাটো হ'ব লাগে ৰাষ্ট্ৰীয় পতাকা কাৰণ ভাৰতবৰ্ষ এখন বহুজাতিক ৰাষ্ট্ৰ তাত বহুত জাতি জনগোষ্ঠী আছে গতিকে জাতীয় বুলিলে যিটো বুজায় সেইটো অৰ্থত ভাৰতবৰ্ষ এখন ৰাষ্ট্ৰ নহয় ভাৰতবৰ্ষ এখন বহুজাতিক ৰাষ্ট্ৰ বহুত জাতি আছে কিন্তু এতিয়া সেই মোৰ যিটো কথা যে কি কি কথা ক'ব খোজোঁ সেইটো হ'ল যে যদি যাতে নেকি আমাৰ জনসাধাৰণ মই জনসাধাৰণৰ কথাটো এইটো এইকাৰণেই কৈছোঁ যিখিনি শাসক শ্ৰেণী তেওঁলোকৰ নিজৰ নিজৰ শ্ৰেণী স্বাৰ্থটো থাকিবই সেইটো কাৰণ মই বা তুমি কোৱা কথাৰ ওপৰত নিৰ্ভৰ নকৰে কিন্তু জনসাধাৰণে এইটো বুজা উচিত যে যিখন ৰাষ্ট্ৰীয় পতাকা তাৰ যি তিনিটা ৰং বা মাজত যি অশোকস্তম্ভ তাৰ যিটো মূল অৰ্থ সেইখিনি প্ৰকৃতাৰ্থত যাতে তেওঁলোকে হৃদয়ংগম কৰে আৰু এইটোতো হয়েই আৰু যে শাসক শ্ৰেণীৰ বিভিন্ন চক্ৰই খেলিমেলি লগাব লগাই আহিছে ইমান দিন আৰু ভৱিষ্যতেও নিশ্চয় লগাব সেইখিনি যাতে হ'ব নোৱাৰে আজি তেওঁলোকে যেনেকৈ ধৰণৰ আজি স্বাধীনতা দিৱস পাতিব খুজিছে 13 তাৰিখৰ পৰা 13, 14, 15 তিনিদিনীয়া হেৰিৰে এতিয়া কথাটো হ'ল সেইটো এদিন পাতিছে নে তিনিদিন পাতিছে সেইটো মূল কথা নহয় মূল কথাটো হ'ল তাৰ যিটো চেতনা সেইটো আন্তৰিক হয়নে নহয় আমি সৰুতে যিটো দেখিছিলোঁ তাতো চবৰ ঘৰতে পতাকা ওলাইছিল এদিনা ৰাতিপুৱাই গাত তৰণি নাইকিয়া হৈ গৈছিল সেই যি আমি থকা আমি দেখা সেই সময়ৰ অসমখন
হাবি জংঘলৰে ভৰা অসম আছিল। কিন্তু তাৰো সবতে এইটো হেৰি উত্তোলন হৈছিলে পতাকা। এই যিটো আন্তৰিকতা, এই আন্তৰিকতাটো পুনৰ ঘূৰি আহিব লাগিব। কিন্তু যদি ৰাষ্ট্ৰখন জনকল্যাণকামী নহয় তেন্তে সেই আন্তৰিকতাটো আশা কৰা অলপ দুৰূহ। আমি ভাবোঁ যে সেইবোৰ এইবাৰৰ স্বাধীনতা দিৱসে কিছু হ'লেও সাধাৰণ ৰাইজৰ মনত প্ৰতিষ্ঠা কৰিব। ধন্যবাদ ছাৰ, আপুনি যথেষ্টখিনি গুৰুত্বপূৰ্ণ কথা ক'লে। আচলতে স্বাধীনতাৰ যিটো প্ৰকৃত ভাৱ বা প্ৰকৃত অৰ্থ আচলতে জনতাৰ কিছু কৰ্মসংস্কৃতি বা শাসনতন্ত্ৰৰ কিছুমান কামেৰে হয়তো প্ৰতিফলিত কৰিব। আৰু দেশৰ 76 সংখ্যক স্বাধীনতা দিৱস এতিয়া দেশবাসীয়ে পালন কৰিব ওলাইছে। এই সুযোগত আপুনি সময়ত আপোনালৈও স্বাধীনতা দিৱসৰ শুভেচ্ছা জনাইছোঁ আমাৰ ফালৰ পৰা। আৰু লগতে এই অনুষ্ঠানৰ জৰিয়তে আমি দেশবাসীলৈ, ৰাজ্যবাসীলৈ বা সকলোলৈ, আমি দৰ্শকসকললৈ স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি আপুনি এই সময়খিনি দিলে আজিৰ প্ৰশ্ন আমাৰ এই অনুষ্ঠানত, আপোনাক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ। প্ৰিয় দৰ্শক, আজিৰ প্ৰশ্ন অনুষ্ঠানত, এয়া স্বাধীনতা দিৱস বিশেষ অনুষ্ঠান, আৰু আজিৰ অনুষ্ঠানত এই আছিল উদয়াদিত্য ভৰালী ছাৰ। আৰু এইদৰে অন্য বিষয়লৈ আমি পুনৰ এই অনুষ্ঠানত মিলিত হ'ম। আজিৰ অনুষ্ঠানৰ পৰা ইমানতে বিদায় লৈছোঁ। নমস্কাৰ।